কমপ্লেইন এটা পালোঁ কিছুমান মানুহৰ পৰা যে এওঁলোকৰ ওচৰত একো ট্ৰেড লাইচেঞ্চ নাই আৰু প্লাছ তেওঁলোকে তাৰমানে একো ৰিচিপ্ট দিয়া নাই আৰু তেনে সেইটো নকৰে তেওঁলোকে মনে মনে মেডিচিন বিক্ৰী কৰি আছে প্ৰায় আঠ দহজনমান মানুহ তেওঁলোকে অলৰেডি বিক্ৰী কৰিলে চ' ইয়ালৈ মই যেতিয়া তদন্তৰ কাৰণে আহিলোঁ তেতিয়া মই তেওঁলোকৰ পৰা সঠিক নথি পত্ৰখিনি বিচাৰি তেওঁলোকে মোক দেখাব নোৱাৰিলে আৰু তেওঁলোকৰ একচুৱেলি দোকানৰ ভিতৰৰ কাম অলৰেডি চলি আছে আৰু তেনেস্থলত তেওঁলোকে বিক্ৰী কৰি আছিলে চ' এইটোতো কমপ্লিট এটা ইলিগেল হয় প্ৰথম কথা তেওঁলোকে এইটো এটা কৰটো ফাঁকি দি আছে মিউনিচিপেলিটিক চ' সেইটো কাৰণে আমি এইখন চিল কৰিবলৈ বাধ্য হ'লোঁ যেতিয়ালৈকে তেওঁলোকে ট্ৰেড লাইচেঞ্চখন অবটেইন কৰিব নোৱাৰে বা মিউনিচিপেলিটিৰ পৰা তেতিয়ালৈকে এখন চিল হৈ থাকিব কণ্টিনিউ।